আজি হৈছে শাওণৰ তৃতীয় নম্বৰ তো আমাৰ পৰা এদি বলম যাবৰ কাৰণে বাৰু বাৰু ক'ত যাম বলবম সেইটো আগত যে কেনে কৈ আছোঁ তাৰ আগত আমাৰ এই বগীৰ পৰা এটা আশীৰ্বাদ লৈ লৰাব যিহেতু কুকুৰ পশুভক্ত হয় ভগৱানৰ এটা অংশ তো আমাৰ এই যাত্ৰাটো যাতে ভালে কুশলে হয় তাৰ কাৰণে এটা আশীৰ্বাদ লৈ ললোঁ দেউতা বলক যাইৰে আকৌ আমাৰ লোকেশ্যনলৈ আৰু ফাইনেলি আহি পালোঁ লোকেশ্যন ত' এইখনে আমাৰ গাড়ী এইখনতে আমি যাম বলব ত' বহেকে একদম বা চাহ বান্ধি ৰেডি আৰু ইফালে বস্তাত চেণ্ডেলবিলাক বান্ধি ল'লোঁ আৰু খৰি কেৰাহী পানী চানী চব লৈ ল'লোঁ আৰু জাগা অলপ ঠেকমেকো হ'ব যিহেতু আমাৰ মানুহ প্ৰায় বিছজন আছোঁ তো অলপ কষ্ট হ'ব আৰু যিহেতু ইমান দূৰ তো সেইটো বলপ গাড়ীত উঠো আৰু আৰু আপোনালোকক আমি এতিয়ালৈকে ক'ত গৈ আছো কোৱা হয় নাই ত' শুনকে গাইজ তিনিচুকীয়াৰ টিলিঙা মন্দিৰ যাই আছো ত এতিয়া বলক চাই থাকো এনেকৈ আমাৰ পাগলা দলং পাৰ নহওঁতেই বৰষুণ আজাক আহি গ'ল তো সেইকাৰণে ওপৰত তিলপালখন টানি নলোঁ বৰষুণ এৰিলে আকৌ খুলি লওঁ আমি মানে বিশ্বনাথ চাৰিআলি হৈ গৈ আছোঁ মানে আমি মেইনলি টিলিঙা মন্দিৰ যাম কিন্তু আহোঁতে যিমানকেইটা মন্দিৰ দৰ্শন কৰিব পাৰোঁ চেষ্টা কৰিম মানে আমি আহোঁতে শিৱসাগৰ আহিম তো শিৱসাগৰৰ শিৱদৌল ডিব্ৰুগড়ৰ এই জগন্নাথ মন্দিৰ এনেকৈ যিমানকেইটা পাৰোঁ যাবলৈ চেষ্টা কৰিম কিন্তু আমি মেইনলি টিলিঙা মন্দিৰ যাই আছোঁ ত' বাকীকেইটা হ'বও পাৰে নহ'বও পাৰে আৰু ইয়াত তেজপুৰ পাৰ হয় কিবা এখন দলং পালোঁ নামটো নাজানো বাৰু মানে মই উজনি অসমৰ ঠাইবিলাক ভালকৈ চিনি নাপাওঁ উজনি অসম আজিলৈকে যাই পোৱাই নাই সেই নগাঁৱলৈকে হাঁহি পাইছোঁ আজিয়ে ফাৰ্ষ্ট আহিছোঁ আপাৰ আছাম বাকী দলংখনৰ নামটো ক'বচোন আপোনালোকে কমেণ্ট কৰি দলংখন পাৰ হয় দোকান এখনত ৰখিলো তই এতিয়া টেংকী বিলাক অলপ খালিও কৰোঁ আৰু কিবা এটা কৰাও তো অলপ নেকি কিবা এটা লঘু আহাৰ আৰু কমিটিৰ ফালৰ পৰা ৰাতি আছে খিচাৰি ত এতিয়া বলক যাই ৰাখ আৰু এতিয়া বাজিল চাৰে তিনিটা ৰাতি আৰু এয়া পাই গলো বগীবিল জলং আৰু বগীবিল পাৰ হৈ আহিলোঁ ত' সেইখন হৈছে বগীবিল আৰু বগীবিল পাৰ হৈ আহি ৰাস্তাৰ কাষত ৰখি গলোঁ ত' এতিয়া আমি এতিয়া খিচাৰি খাম তো এতিয়া বাজিল এটা আঢ়ৈটা তিনিটামানত ইয়াৰ পৰা খিচাৰি খাই ওলাম আৰু সেইফালে আমাৰ খিচাৰী বনাই আছে আৰু খিচাৰী বনাই আছে সেইফালে বাকী পেলাই যোগালী খুলদীপীয়া যোগালী নাই গুলদ্বীপ বোলো খিচাৰী বনাইছে আৰু বঢ়িয়াকে খিচাৰি খালো কিন্তু কিন্তু আমাৰ খিচাৰি বনাওঁতে মানে গোটেই পানী বটল কেইটা শেষ হৈ গল মানে মুকেইখন ধুব পানী নাই তই এই নলাৰ পানীতে ধুলো আৰু মোক কেইখন বাকী পানী ক'ৰবাত দোকানত খাব লাগিব হাৰত ফাইনেলি আহি পালোঁ টিলিঙা মন্দিৰ তো এইটোৱেই হৈছে তিনিচুকীয়াৰ বিখ্যাত টিলিঙা মন্দিৰ আৰু ইমান ভকুৰি থকা নাই এনেকৈ চিম্পুলকৈ দেখাই দিছোঁ আৰু টিলিঙা মন্দিৰৰ ৰহস্যটো মই ভালকৈ নাজানো মানে কেনেকৈ মন্দিৰৰ মন্দিৰটোৰ সৃষ্টি হ'ল তো আপোনালোকে কোনোবাই জানিলে কমেণ্ট কৰি দিব আৰু এনেকৈয়ে টিলিঙা মন্দিৰৰ পৰা ওলালোঁ আৰু এতিয়া আমি গৈ আছোঁ জগন্নাথ মন্দিৰ মানে যাওঁতে যি যি দেখাব চব চাই যাবৰ কাৰণে চেষ্টা কৰিম আৰু আহি আহি পাই গ'লোঁ ডিব্ৰুগড়ৰ জগন্নাথ মন্দিৰ তো ইয়াতো বঢ়িয়াকৈ সেৱা এটা লৈ ল'লোঁ আৰু মন্দিৰটো চাওক না কি ধুনীয়া দেখাত ওপৰৰ পৰাতো আৰু মজা লাগিব আৰু জগন্নাথ মন্দিৰৰ পৰা আহি আহি ইয়াৰ পাই গ'লোঁ শিৱসাগৰৰ শিৱদৌল কিন্তু দুৰ্ভাগ্যবশতঃ ইয়াতে সোমোৱা নহ'ল মানে জেগা নাই গাড়ী পাৰ্কিং কৰিবৰ কাৰণে তো সেইকাৰণে ৰাস্তাৰ পৰাই চালোঁ নেক্সট কেতিয়াবা আহিব লাগিব আকৌ তো আজি এই ৰাস্তাৰ পৰাই দেখাই দিছোঁ আৰু মন্দিৰটো তো এতিয়া বলক যাই থাকোঁ এতিয়া বাজিল পাঁচটা ঘৰ যাই বাৰুতে কিজানি আমাৰ নটাই বাজি যাব আৰু আহি আহি কাজিৰঙাৰ এটা ভিউ পইণ্ট পালোঁ তো ইয়াতে অলপমান ৰখিলোঁ তো এতিয়া এই ভিউ পইণ্টৰ পৰা কিবা দেখাব নেকি অলপমান চাই যাওক অলপমান জুম কৰি দিছোঁ চাওক সেইকেইটা যে দেখিছে হৰিণা সেই আছ চাৰিটা আছে ঘাঁহ খাই আছে বঢ়িয়াকৈ আৰু সেইফালে যদি চাওঁ সেই আছ গড় দুটা আছে এটা দুটা আৰু হৰিণ কিন্তু বহুত আছে এইবিলাক যে এইবিলাক যে দেখা পাইছে এইবিলাক চব হৰিণ তো মোবাইলৰ কেমেৰাত ভালকৈ দেখা নাপায় তো সেইকাৰণে দুবিনত চালোঁ এই বিছ টকা ল'লে একদম ক্লিয়াৰ দেখা পায় পূৰা একদম কাষত দেখা ত' বহুত চালোঁ কিবা কিবি তো এতিয়া বোলো কাজিৰঙাৰ মাজে মাজে যাই থাকোঁ আৰু আৰু এনেকৈয়ে জখলা বান্ধাত এজাক ধাৰাসাৰ বৰষুণ আহি গ'ল তো গোটেই তুলি চুলি ভিজি গ'ল আমাৰ তো তলৰখিনি অলপ বাচিল কিন্তু ওপৰৰখিনি পূৰা ভিজি গ'ল